কাৰ্বি আলং জিলাৰ ৰং বং ৱে অঞ্চলত আৰু দেখুৱাইছোঁ এইখন এখন নৈ। এই নৈ বুকুৱেদি এই নৈ উবাল সোঁত ফালি সাতখনকৈ গাঁৱৰ ৰাইজে অহা যোৱা কৰিবলগীয়া হয়। আৰু এইখন যিখন দলং আছে পূৰ্বৰ এখন ওলমা দলং, এই ওলমা দলংখন দুবছৰ পূৰ্বে দেওপানীৰ নৈ ঢলে উটুৱাই নিছিল আৰু তাৰ ফলত বিগত দুবছৰ ধৰি এই কাৰ্বি আলঙৰ ৰংমং অঞ্চলৰ কেইবাখনো গাঁৱৰ ৰাইজে এই নদী বুকুৱেদি পাৰ হ'বলগীয়া হৈছে। বহুত দিন হৈছে যেতিয়া সি ইলেকশ্যন টাইমত সেইটো টাইমত আহে নিশ্চয়কৈ এইখনেই হৈছে দেওপানী নৈ। এই দেওপানী নৈয়ে এতিয়া যাতায়াত কৰিবলগীয়া আছে এই অঞ্চলটোৰ সাতখনকৈ গাঁও। এয়া হৈছে চুচেন ধেন্তা পৰিষদীয় সমষ্টি ৰংমং এই অঞ্চল। আৰু এই অঞ্চলৰ এয়া দেওপানী নৈ। দেওপানী নৈ পাৰ হৈ পাহাৰৰ কিনাৰলৈ সাতখন গাঁও আছে। গাঁৱৰ যেতিয়া ইয়াত জলস্তৰ বৃদ্ধি হ'ব, বাৰিষাৰ লগে লগে জলস্তৰ বৃদ্ধি হ'ব ইয়াত, কিন্তু এই গাঁৱৰ এই পানী হয়তো তেওঁলোকে যাতায়াত কৰিব সম্পূৰ্ণভাৱে স্তব্ধ হৈ যাব যাতায়াত। যিহেতু যিখন দলং আছে দলংখন এই মুহূৰ্তত নাই, দুবছৰ পূৰ্বে এই নৈ কোবাল সোঁতে উটুৱাই নিছিল। যিহেতু দলংখন বছৰ বছৰ ধৰি মেৰামতি কৰা নাছিল, এখন ওলমা দলং আছিল, আৰু তাৰপিছত দুবছৰ পূৰ্বে এই নৈ কোবাল সোঁতে এই যিখন দলং আছে দলংখন উটুৱাই নিছিল। কিন্তু তাৰপিছত আৰু দুটা বছৰ পাৰ হৈ গ'ল, কেইবাটাও ইয়াত নিৰ্বাচন হ'ল। নিৰ্বাচনৰ সময়ত ইয়াৰ যিগৰাকী EM পৰিষদীয় সমষ্টি চুচেন ধেন্তা পৰিষদীয় সমষ্টি যিগৰাকী EM কাছেৰংপি নিৰ্বাচনৰ সময়ত আহে, কিন্তু যেতিয়া এই দলংখনৰ নিৰ্মাণৰ ক্ষেত্ৰত তেওঁ কোনো ব্যৱস্থা নোলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ইয়াৰ স্থানীয় ৰাইজে। এতিয়া মানুহবিলাক এইটো নদীৰ পৰা পাৰ কৰিব বহুত কষ্ট হৈ আছে। এতিয়া দিব কৈছে, এতিয়ালৈকে দিয়া নাই। এতিয়া কেতিয়া দিব জানে এইটোতো আমাক ক'ব নোৱাৰে। যেন তেন এনেকৈ খোজকাঢ়ি পাৰ কৰি আছে। মানুহটো বহুত আছে, ক'ব নোৱাৰে মানুহটো। মানে গাঁৱতো সৰু সৰু হয় না গাঁৱতো। এতিয়া বৰ্তমান এনেকুৱাটো আমি ক'ব নোৱাৰে। ইয়াৰ পৰাতো গাড়ী চাৰিটো যাব নোৱাৰে, এনেকুৱা বুকি কিনে আনিব পাৰে, এনেকুৱাই কৰি আছে আৰু কাণত লৈ কিনে। এতিয়া বাৰটো বাইকটো যেনেকৈ পাৰ কৰিব যেন তেন পাৰ কৰিব, এতিয়া পাহাৰলৈকে লৈ যাব লাগে। ৰাস্তা পৰে, উপায় নাই আৰু। আগত দলং আছিলে, এতিয়া পানী লৈ গ'ল। এতিয়া স্কুল যোৱা ল'ৰা ছোৱালীবিলাকো মানে এতিয়া অসুবিধা হৈ গ'ল অহা যোৱাটো।